যোৰহাট চহৰৰ সকলোৰে পৰিচিত সকলোৰে বিশ্বাসযোগ্য এখনি অত্যাধুনিক ডেণ্টেল ক্লিনিক পাল্প ডেণ্টেল ক্লিনিক বিশিষ্ট চিকিৎসক ডক্টৰ আলোক পাঠকৰ একান্ত প্ৰচেষ্টাত উৎকৃষ্ট মানৱ সেৱা আগবঢ়োৱা ক্লিনিকখনি চলিত বৰ্ষৰ অক্টোবৰ মাহৰ 5 তাৰিখে 6টা বছৰ সম্পূৰ্ণ হোৱা ডেণ্টেল ক্লিনিকখনিত প্ৰায় 12,344 গৰাকী ৰোগীক সুচিকিৎসা প্ৰদান কৰি সুস্থ কৰি তুলিবলৈ সক্ষম হৈছে। নমস্কাৰ, আজি ভাল লাগিল। আমাৰ 6 বছৰ কমপ্লিট কৰিলোঁ যোৰহাটত, আমাৰ তৰাজানত পাল্প ডেণ্টেল ক্লিনিকে 6 বছৰ কমপ্লিট কৰা হ'ল। মই ডক্টৰ আলোক কুমাৰ পাঠক। আমাৰ ইয়াতে সব অতি আধুনিক মেচিনেৰিজৰ পৰা লৈ এভৰি ইনষ্ট্ৰুমেণ্ট ডিভাইচেছ পৰা ট্ৰিটমেণ্ট চিকিৎসা দিয়া হয় মানুহক। পেইনলেছ ডেণ্টিষ্ট্ৰি বুলি যি কোৱা যায়, এই পেইনলেছ ডেণ্টিষ্ট্ৰি আমি বেছি ফ'কাছ কৰোঁ। একেবাৰে পেইন হোৱা ডেণ্টিষ্ট্ৰি কৰিবলৈ চেষ্টা কৰোঁ আমি। বহুত মানুহ আহে, বহুতবাৰ কোৱেশ্যন সোধে, ছাৰ দাঁত ৱাছ কৰিলে কি পাতলা হৈ যায়, বেয়া হৈ যায়, লৰি যায়? এইটো সব ভুল কথা। মানুহৰ বিষয়ে, এইটো বিষয়ে মানুহৰ নলেজ নাই। বহুতৰ আছে, বহুতৰ মানে বহুত এৱাৰনেছটো কম আমাৰ ডেণ্টেল ডিপাৰ্টমেণ্টৰ বিষয়ে মানুহৰ। এতিয়া হয় কি, আমি যদি স্কেলিং যি কওঁ, প্ৰভাইড দিওঁ ট্ৰিটমেণ্ট, সেইটো কি হয়, আমাৰ যি আমি যি খানা খাওঁ, যি খাওঁ, ৰুটি খাওক, ভাত খাওক, যি খাওক, আমি গ্ৰাইণ্ডিং কৰিলে পাউডাৰ একদম পুৰা পেষ্ট হৈ যায়, তাৰ লেয়াৰ বাই লেয়াৰ বহি যায় দাঁতৰ, আমাৰ দাঁতৰ ওপৰত ইয়াত লেয়াৰ বাই লেয়াৰ বহি গৈ গৈ থাকে। সেই লেয়াৰ বহাৰ কাৰণে আমাৰ আলুৰ প্ৰব্লেম আৰম্ভ হয়। আলু প্ৰব্লেম আৰম্ভ হ'লে দাঁত লৰি যায়। সেইটো হ'ল আমাৰ, সেইকাৰণে ক্লিনিং মেইনটেইনিংটো কৰিব লাগে। মানুহে বহুতে ব্ৰাছ কৰিবৰ টেকনিকটো কি হয়, একচুৱেলি ব্ৰাছিং টেকনিক হয় আমি ৰাউণ্ড মোশ্যনত ব্ৰাছ কৰিব লাগে। এনেকৈ আমি এনেকৈ এনেকৈ ঘঁহোঁ, ক্লিন নহয় প্ৰপাৰলি। দাঁতৰ মানে গোটেই হেৰি বস্তুখিনি ইয়াত ফচি থাকে দুটা দাঁতৰ মাজত। তাৰপিছত আপোনাৰ ইয়াত সব ট্ৰিটমেণ্টে প্ৰভাইড কৰা হয়। ৰুট কেনাল উইথ ৰাবাৰ ডেম আইচলেট কৰি কিনে আমি ৰুট কেনাল কৰোঁ। তাৰপিছত ইমপ্লাণ্ট কৰা হয়, যেনে দাঁত আপোনাৰ নাই, ক'ৰবাত দাঁত লগাব লাগে, সেইটো আমি ফিক্সকৈ পাৰ্মানেণ্টলি লগাওঁ ইয়াতে কৰা হয়, ইমপ্লাণ্ট বুলি কোৱা যায়। সেইটো চাৰ্জাৰী হয়। এভৰি যিমান এডভান্স ডেণ্টিষ্ট্ৰি আছে, ট্ৰিটমেণ্ট আছে, বহুতৰ স্মাইল অলপ ভাল নহয় দেখিবলৈ, সেইটো আমি চেঞ্জ কৰিব পৰা হয়। আজিকালি এইটো কস্মেটিক ডেণ্টিষ্ট্ৰি বুলি এটা ডিপাৰ্টমেণ্ট আছে, সেইটো বিষয়েও কাম কৰা হয়। ইয়াতে স্মাইল ডিজাইনিং কৰা হয়। এটি হাইজেনিক পৰিৱেশত পাল্প ডেণ্টেল ক্লিনিকত উপলব্ধ সুবিধাসমূহ হৈছে ৰুট কেনেল ট্ৰিটমেণ্ট, ৰিষ্টৰেশ্যন, কস্মেটিক ফিলিং, এপিচেক্টমি, পোষ্ট এণ্ডকৰ, কমপ্লিট ডেন্সাৰ, ভিনিৰ, RPD নৰ্মেল, RPD ফিক্সেবল, ক্ৰাউন মেটেল, ক্ৰাউন PFM, ক্ৰাউন জাৰ্কনিয়া, ইমপ্লাণ্ট, এক্সট্ৰেকশ্যন নৰ্মেল, এক্সট্ৰেকশ্যন চাৰ্জিকেল, ইম্পেকশ্যন, স্কেলিং, পেৰিঅ' চাৰ্জাৰী, ফ্ৰিনেক্টমি, ব্লিচিং, অৰ্থডনটিক ট্ৰিটমেণ্ট, স্পেলিং আদি। গতিকে আপোনালোকৰ যদি দাঁতৰ যিকোনো সমস্যাই দেখা দিছে, তেন্তে আজিয়ে আহক পাল্প ডেণ্টেল ক্লিনিক আৰু দূৰ কৰক আপোনালোকৰ দাঁতৰ সকলোবোৰ সমস্যা। আমাৰ ঠিকনা এটি ৰোড যোৰহাট, এবভ HDFC বেংক। নমস্কাৰ, এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ বাতৰি লৈ ষ্টুডিঅ' মজিয়াত মই উৎপল দাস। মৰিয়নীৰ জংগল ব্লকৰ ছাত্ৰ ছাত্ৰী আৰু ৰাইজৰ উত্তাল প্ৰতিবাদ সাব্যস্ত। নিউজ নৰেক প্ৰতিবেদন। শিক্ষকৰ ন্যায়ৰ দাবীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে ছাত্ৰ ছাত্ৰী আৰু ৰাইজে। উল্লেখযোগ্য যে মৰিয়নীৰ জংগল ব্লকত ছাত্ৰ ছাত্ৰী আৰু ৰাইজৰ ৰাজপথত উত্তাল প্ৰতিবাদ। বিদ্যালয়খনৰ এগৰাকী ছাত্ৰীৰ আত্মহননৰ ঘটনাৰ পিছতেই এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰে ছাত্ৰ ছাত্ৰী আৰু ৰাইজে। ৰাইজৰ অভিযোগ অনুসৰি ছাত্ৰীগৰাকীৰ আত্মহননৰ পিছত বিদ্যালয়খনৰ শিক্ষক নগেন গগৈক ঘটনাৰে সাঙুৰিবলৈ এটা চক্ৰই উঠি পৰি লগাত জংগল ব্লকৰ ছাত্ৰ ছাত্ৰী, অভিভাৱকৰ লগতে সচেতন ৰাইজে শনিবাৰে জংগল ব্লকৰ খেলপথাৰত এক প্ৰতিবাদী সমদল বাহিৰ কৰি বিনা কাৰণত নিৰ্দোষী নগেন গগৈক দোষী সজাবলৈ প্ৰচেষ্টা চলোৱা ঘটনাত ধিক্কাৰ জনাই অঞ্চলটোৰ ৰাইজে। হয়, অতি দুখ লগা ঘটনা। এজন শিক্ষাগুৰুক কেইজনমান ব্যক্তিৰ প্ৰৰোচনাত
তেখেতক ষড়যন্ত্রমূলকভাবে তেখেতক একটা বদনাম জাপি দিয়া হয়েছে অতি দুঃখজনক কথা আর যদরে আসলতে আমি দেখবলে পাইছো টিভি বা মোবাইলত যদরে নিউজ বাজি আছে সত্যতো নজনাকে তেনেকে এজন শিক্ষাগুরুর উপর এনেকে অপমানমূলক মন্তব্য জাপি দিয়াটো অতি দুঃখর কথা আর যেহেতু এই ছোৱালীজনী আমি জনামতে আগরপা তখেতে দুই তিনবার বলে এই এম করে আসলে সুইসাইড গতি শেহতিয়াভাবে তখেতে যুইসাইড করলে তার কারণে শিক্ষক নগেন গগৈ দুঃখ জাপি দিয়াটো অতি দুর্ভাগ্যজনক যিজন শিক্ষকে এই স্কুলখনের কারণে এই শিক্ষা অনুষ্ঠানটির কারণে আর রাইজর কারণে অহরহ তখেতে নিজের কামত সময় নিদি পেলায় রাইজর কামত সময় দি থাকে আর তেনেকা এজন ব্যক্তিক আজি দুঃখী সজাবলে সকল উঠি পড়ি লাগিছে গতি এই অতি দুঃখজনক কথা হয়েছে আর পুলিশ প্রশাসনে যদরে তখন ডর এজন উগ্রপন্থী বিচরা দরে তখন ঘরে বারে বারে গিয়ে আছে ই অতি দুঃখজনক গতি পুলিশ প্রশাসনকে অনুরোধ জানাও তখেসলে আইনের মাজে কাম করক গতি আর নগেন গগৈ যে নির্দোষী আমি সমূহ রাইজে আর ইয়াত অভিভাবক ছাত্র ছাত্রী সকলে আহি পেলে আজি ইয়াত প্রতিবাদ করেছেহি তখন নির্দোষী আর হয় আমিও জানো তখেক যথেষ্ট সময় আগরপা আমি লগ পাই আছো তখেতর তেনকা কোনো আমি বেয়া কিবা দেখা নাই গতি নগেন গগৈ স্যার আমার নিজের মনোভাব যে তখন কোনো ধরনের এই কার্য জড়িত নয় তখন হয় তখন শিক্ষা অনুষ্ঠান জড়িত তখন লো ছলীক মরমে পড়ুয় সেটা তখেতর বেয়া গুণ বলে কব নি গতি নগেন গগৈ স্যারক ন্যায় পাব লাগে আর যদি তখন বিনা দোষত গ্রেপ্তার হয় তাহলে কিন্তু রাইজ ইয়াত এনেকে বহি না থাকে আমি যিকোনো পর্যায়ত গণতান্ত্রিকভাবে আন্দোলন করবলে আমি বাধ্য হম নয় যেহেতু এটা এই নগেন গগৈ আমার স্যার উপর যে মিশ্র অপবাদ জাপি দিছে এই আমি সম্পূর্ণ স্থানীয় রাইজে অকল স্থানীয় গোটে অঞ্চলের রাইজে এই আমি প্রতিবাদ করো যে এই মিশা অপবাদ একটা মিশা অপবাদ জাপি দিছে ওপর ষড়যন্ত্র করেছে এই আর যিনি ছোৱালী মৃত্যু হয়েছে মৃত্যু হওয়ার কেদিনমান আগতো দুবারকে সুইসাইড করবলে উদ্যত হয়েছিল এবার বাপেকে পুখুর জপ দিছে পুখুরপ নমাই উঠাই আনিছে এবার রসি বান্ধিছে গছত বাপেকে সেই রসিডাল খুলি আনি রাখি দিছে এইডাল কোনে বান্ধিছে মই বান্ধিছো কেলে বান্ধিছে বলে দোলনা দোলনা খেলিবলে বান্ধিছে বলে রসিডাল বাপেক আক নমাই আনিছে নেক্সট থার্ড বার এই কেস হয়েছে আর যদি এই সুইসাইড কেস হয় যে থানার মানুষ নোহাকে কেসটা কেন ডেড বডি তো নমাই আনব পাইলে বাপেক অকলে রাইজ নোহার সম্মুখত রাইজ নোহার কেন নমাই আনিলে ডেড বডি যদি সুইসাইড কেস হয় থানার মানুষ থাকবে লাগছিল ডেড বডি তো নমাতে অকলে কেন নমালে ডেড বডি এই তো আমার বিচার লাগে আর নগেন গগৈ স্যার সকলে জানে যে কেন আর প্রচেষ্টা এখন শিক্ষানুষ্ঠান বহুত আগবাড়ি গেছে আর এজন ছাত্রের লগত ছাত্র শিক্ষক হিসাবে নয় অভিভাবক হিসাবে এজন বাপেক হিসাবে দেবেক হিসাবে সকল ছাত্রকে সমানে মরম করে ছাত্র ছাত্রীসকল কেন আগবাড়ি যাব পারে সদায় দিনতে কষ্ট করে রাতে একাকে রাতে রাতে বলে নাভাবি ভাত পানি নোখাকে লগত লাগি থাকে আর সেই ক্ষেত্রতে কষ্টর বাবতে আজি এই অনুষ্ঠানটি বহুত আগলে আগবাড়ি গেছে গতি এজন শিক্ষকের উপর যদি মিশা অপবাদ জাপি দিছে আমি কোনো রাইজে এই সহ্য নকরিম লাগিলে আমি জঙ্গি আন্দোলন করিম তথাপি আমি নগে গগৈ আমি দেখে হেৰি কৰিবলৈ নিদিওঁ স্যারের বিষয়ে কবলে না ক্লিন মানুষ আমার ক্লিন ভাবে আমি ক্লিন ভাবে সমাজ যে সমাজ কারণে কর্ম করেছে ক্লিন হিসাবে আমাকে উলিয়া দিব লাগে তখনলোকে সম্পূর্ণ মিশা অপবাদ একটা জাপি দিছে সিহতক প্রত্যেকটি জেনারেশনতে সুইসাইড করে আমি ইয়াতে ডাঙর হওয়া ইয়াতে বিয়া সোমাই ইয়াতে বুড়ি হয়ে মরিম কিন্তু সিহতর ঘর প্রত্যেকটি জেনারেশনতে সুইসাইড করে আর দেউতাকে সেইদিন ভরি কাটিছে ভরি কাটি হসপিটালত এডমিট হয়েছে যিদিনাখন ভরি কাটি হসপিটালের পর ঘরে আছে সেইদিনখানে কেলে সুইসাইড করলে তাই বাপেকে বাপেকের লগত কিবা কন্ট্রোল আছে সেইটো কারণে তাই সুইসাইড করলে নহলে কেলে করব আর ছোৱালীজনী মেন্টালি প্রবলেম আছে আমি তাই ঘরের পর দেখা কিবা এটা সুধিলে তাক যদি কোয়েশনটা সুধু নহয় কলে গেছিলি তাই মুখে নামাতে এনেকেই থাকিব 10 ঘন্টা মান সুধিলে তাই মুখের পর একটা শব্দ ওলায় মেন্টালি প্রবলেম আছে সেইখিনি যদি আগতে চিকিৎসা করলেহেন তাই ভাল হয়ে আহিলেহেন আমার তাই আমার গাঁরে ছোৱালী আমার বেয়া লাগিছে তাইক হেরুয়ায় কিন্তু স্যারের উপর এইখানে ইমান বেয়া অপবাদ একটা জাপি দিয়া কি যুক্তি থাকিব পাৰে
দুমা ধৰি তা বাদ চালে নে তাইক এটা হনুমানৰ কাহিনী পঢ়ালে হনুমানে জেনেকে বুকু খালি ৰামক দেখুৱাইছে হিতাক দেখুৱাইছে পৰীক্ষা দিলে হিতা আৰু ৰামক কেনেকে বুকু খালি হনুমানে দেখুৱাইছিলে সেইখিনিহে বুজাইছিলে তাইকটো বুকু খালি বুলি কোৱা নাই প্ৰত্যেক ক্লাছৰুমত পঢ়াবই সেইখিনি যদি তাহাঁতি বুজি নাপায় তেনেহলে মাক দেউতাকে চাব লাগিছিলে সেইটো নগেন মাষ্টৰক আমাক ঘূৰাই লাগে নগেন মাষ্টৰ নহ'লে আমাৰ এই অঞ্চলটোৱে মানে গোটেইখিনিয়ে হাঁহা কাকা হৈ যাব আৰু ল'ৰা ছোৱালীখিনিয়ে প্ৰত্যেকেই চিন্তা কৰে যে আমাক মা দেউতাৰ নিচিনাকৈ আমাক মৰম কৰে তেওঁ ৰাতি পঢ়াৰ সময়ত তেওঁ খবৰ লয় প্ৰতিজন ল'ৰা ছোৱালীকে তেওঁ ৰাতি শোৱাৰ পিছত খবৰ লৈকে গতিকে তেওঁক আমাক ঘূৰাই লাগেই ঘূৰাই দিলেহে আমাৰ সমাজৰ স্থানীয় ৰাইজে অকণমান হেৰি হ'ব নহ'লে আমি যদি আঁতৰত যাবলগীয়া হয় ওপৰলৈ গুচি যাম আমি হেৰি কৰিমগৈ আন্দোলন কৰিমগৈ তথাপিতো আমাক নগেন ছাৰক ঘূৰাই লাগিবই আমাক নগেন নহ'লে আমাৰ তাৰমানে এইটো হেৰিয়ত নহ'ব কেতিয়াও তেনেকুৱা কাম কৰিব নোৱাৰে যিজন শিক্ষাগুৰুৱে আমাক পঢ়ি শুনি চাকৰি কৰিবলৈ কেতিয়াও শিকোৱা নাছিলে মানুহ হ'বলৈ শিকাইছিলে যিজন আৰু নিউজত যে দিছে দীৰ্ঘদিন ধৰি শাৰীৰিক নিৰ্যাতন চলাইছে তেনেহ'লে মাক বাপেকে কি ছোৱালীজনী মৰালে ৰৈ আছিলে আগতেতো সেইটো ডিচিশ্যন ল'ব লাগিছিলে আগতে থানাত জনাবগৈ লাগিছিলে দীৰ্ঘদিন ধৰি শাৰীৰিক নিৰ্যাতন চলাই আছিল কৈছে তেনেহ'লে মাক বাপেকে ছোৱালীজনী মৃত্যু হোৱালে ৰৈ আছিলে আমি ছাৰক উচিত তদন্ত কৰিব লাগে ছাৰ কেতিয়াও ছাৰ নিদোষী ছাৰৰ ওপৰত এইটো অপবাদ জাপি দিয়া হৈছে আমাক মুঠতে ন্যায় লাগে আমাৰ ক'বলগীয়া বিশেষ আছে মানে কাৰণ ছাৰক আমাৰ ন্যায় লাগে আমাৰ আজি তিনিজনী ছোৱালী ইয়াত পঢ়ি পিনি ওলাই গৈছে এগৰাকী পঢ়ি আছে ইয়াতে আজিলৈকে ছাৰৰ আমি তেনেকুৱা একো স্বভাৱ চৰিত্ৰ দেখা নাই ছাৰে আমাতকৈ বেছি মৰম কৰি ল'ৰা ছোৱালীক ইয়াত পঢ়াই মেলি ৰাখিছে কিন্তু আমাক এতিয়া ন্যায় লাগে সেইটো কাম ছাৰে নাই কৰা আমাৰ মানি লৈছোঁ আমি গম পাওঁ আমাৰ বিশ্বাস আছে ছাৰৰ ওপৰত যে ছাৰ তেনেকুৱা নহয় বুলি ভগৱানেও আমাক ৰক্ষা কৰক বা ছাৰকো ৰক্ষা কৰক আমাক ন্যায় বিচাৰিবৰ কাৰণে আমাক সহায় কৰক ছাৰক আমাক ন্যায় লাগে ছাৰে আমাৰ মাজত নাই দিয়ে আমাৰ ছাৰক মিছা অপবাদ দিছে ছাৰে আমাক হিন্দী ক্লাছ কৰিছে এতিয়া আমাৰ ক্লাছো ক্ষতি হৈছে ছাৰক আমাক ন্যায় লাগে বহুত ভাল আমাক মৰম কৰে নিজৰ ল'ৰা ছোৱালীৰ নিচিনা মৰম কৰে ছাৰে আমাক মৰমো কৰে ডিজি বৰাৰ ৰিপৰ্ট নিউজ নাও।